ভিডিঅ' মই কৰোঁ মই ইউটিউবাৰ ভিডিঅ' কিয় কৈছা মাথাটো কৈছে নেকি তোৰ কি তাৰমানে তো গাইছ চাব পাৰে কি ধুনীয়া এটা লোকেশ্যনত আছে চাওক না এইফালে পথাৰ মানে চাৰিওফালে কেৱল পথাৰে পথাৰ দেখা পাব খুব কম জনবসতি আৰু আপোনালোক কিন্তু পথাৰ দেখুৱাৰ আগত এই যে শান্ত পথাৰবিলাক দেখা পাইছে এই শান্ত পথাৰবিলাক কেইদিনমান আগতে অশান্ত হৈ পৰিছিলে বিধ্বস্ত মানে গোটেই অশান্ত কৰি পেলাইছিলে তাৰে প্ৰমাণ চাওক যিটো আপোনালোকে পুল দেখা পাইছে এই পুলটো ভাঙি পেলাব খুজিছিলে যিটো এই পানী পথাৰ চাওক ক'ত আছে কিন্তু পানী ক'লৈকে আহিছিলে পানী আহিছিলে ইয়ালৈকে আহিছিলে আৰু এই গোটেই পুলটো যিটো দলং দেখা পাইছে গোটেই দলংটো ভাঙি নিবলৈ চেষ্টা কৰিছে বিধ্বস্ত মানে কি কৰিব নোৱাৰে এইবাৰ এনেকুৱা বহু অঞ্চল আছে বহু ঠাই আছে বহু গাঁও মানে শেষ কৰি পেলাইছে গতিকে এই বান হৈ যোৱা যিবিলাক গাঁও আছে য'ৰ মানে বান বুলি ক'ব নোৱাৰি প্ৰলয় বুলি ক'ব লাগিব চুনামি বুলি ক'ব লাগিব সেই চুনামি হৈ যোৱা গাঁওবিলাকৰ বৰ্তমান কি চিটুৱেশ্যন সেই চিটুৱেশ্যনটো চাবলৈকে আমি এখন গাঁৱলৈকে গৈ আছোঁ তো ইয়াৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু আজিৰ এইটো ভিডিঅ' চোৱাৰ পিছত হয়তো আপোনালোকৰ চকুৰ পৰা চকু পানী ওলাই আহিব পাৰে গতিকে চাই থাকক কেনেকুৱা চিটুৱেশ্যন কেনেকুৱা পৰিস্থিতি কি হয় কি নহয় আৰু গাইজ ভয়ানক বানৰ সন্মুখীন হোৱা অসমৰ বিভিন্ন গাঁওসমূহৰ ভিতৰত দৰঙৰ বৰঠেকেৰাবাৰী গাঁওখন অন্যতম আপোনালোকে দেখি আছে এতিয়াও মানুহ শিবিৰতে আছে আৰু কিছু লোক শিবিৰৰ পৰা এতিয়া লাহে লাহে ঘৰলৈ ৰাওনা হৈছে আৰু আমি ৰাস্তাত গৈ থাকোঁতে দেখিবলৈ পালোঁ মানুহে ঘৰলৈ ৰাওনা হৈ থকা অৱস্থাত সকলোৱে যোনে যি বচাব পাৰিছিলে ঘৰৰ পৰা শুনে সি এতিয়া আকৌ উভতাই ঘৰলৈ লৈ আছে কোনোবাই মৰমৰ ভিআইপিটো হাতত লৈ আহিছিলে দৌৰি কিনে কোনোবাই লেম্পটো কোনোবাই জাম্পা নিজৰ ঘৰৰ গেছৰ চৌকাখন আৰু অতি দুখজনক কথা যে মানুহে আধাতকৈ অধিক শতাংশ মানে সা সামগ্ৰী আচবাব ঘৰৰ একো মানে বচাবই নোৱাৰিলে চাওক গাইছ পানী লাহে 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 স্কুটি যাব না নাই বাবা যাব মই যাব না হা ভিডিঅ' মই কৰোঁ মই ইউটিউবাৰ আমি ইউটিউবৰ উঠিম নহয় কৰা কি কৈছে দেখা নাই ভিডিঅ' কিয় কৈছা মাথাটো কৈছে নেকি তোৰ কি তাৰমানে কি মানুহ ভিডিঅ' নকৰি চিনেমা কৰিব নেকি মই ভিডিঅ' কৰি আছোঁ এখানে সি মানে গাইছ আপোনালোকে দেখা পালেনে ভিডিঅ' কৰিলে কিমান সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় মই একো কৰাই নাই মই জাষ্ট ভিডিঅ' মানে মই ৰাস্তাটো উঠাই আছোঁ ল'ৰাজনে আহি মোক নিজে নিজে দম দিছে বোলে ভিডিঅ' কিয় উঠাইছা মই ইউটিউবত আহিম এনেকৈ বুলি মানে মোবাইলটো সি টানি লৈ কিনে ভাঙিব হৈ যাব টানি লৈ কিনে কি কৰিব খুজিছে গম নাপাওঁ হয়তো ভাঙিয়ে পেলালে হয় মানি চানি নহ'লে বাৰু মই এইবিলাকত লাগি থাকিব নিবিচাৰোঁ মই একো মাত দিয়া নাই এতিয়া আমি আগলৈকে গৈ থাকোঁ মই এবাৰ ভিডিঅ'টো আকৌ লাষ্ট ক্লিপত লগাই দিম আপোনালোকে চাই ল'ব এতিয়া চাওক মানুহে এনেদৰে আকৌ আগলৈকে গতি কৰি আছে নিজৰ ঘৰখনলৈকে এইটো এটা ৰাস্তা আছিলে ৰাস্তাটো সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে কি আছে এতিয়া আপোনাৰ ইয়াতে কি আছে ইয়াতে চাউল আছে যাওক যাওক ভালকৈ শিল আছে লাহে লাহে যাব গোটেই কিমানমান মানুহ আছে গোটেই গাঁৱত মিলি কিনে ধৰ 500 পৰা 600 মুছলমান হ'ব চাগে বেছি হ'ব এটা অৱস্থা চাগে এই পকা ৰাস্তা আছিলে এইটো দেখিলে ৰাস্তা বুলি ক'ব নোৱাৰি আৰু এইটো জলাশয় আৰু এটা জলাশয়ৰ মাজেৰে আমি আহি আছোঁ এতিয়া পশু পক্ষী মাৰা গৈছেনে বানপানী নাই গৰু কেইটামান মৰা বুলি শুনিছোঁ হয় দুই এটা উঠি গৈছে আৰু কেইটামান তাৰমানে বেমাৰ আজাৰ হৈ তেনেকৈ মৰিছে আৰু গাইছ এতিয়া ঠাইবিলাক মানে এনেকুৱা দুৰ্গন্ধ ওলাইছে সহ্য কৰিব নোৱাৰি আৰু এতিয়া এঘৰ মানুহৰ ভিতৰ চৰা আমি চাবলৈকে গৈ আছোঁ দুখ লাগে কিন্তু তথাপিও চালেহে আমি বুজি পাম বা আপোনালোকে বুজি পাব
বস্তুবিলাক ঘৰতে আছিল পানী হওঁতে যিখিনি পাৰে লৈ গৈছে আৰু হয় পানী আহিলে নপকাই ঠিকা একো নিবে নলবা একো নিবে নি একো নিবা নললে একো বসি বসি আছে ইয়া মানে একদম বিনষ্ট হৈ গৈছে এতিয়া আমাৰ লগত আমি নাপাওঁ খাবলৈ জেগা নাই চব একে সুমিলা জেগা এইটো ঘৰ ভাঙছি এইবিলাক গোটেই ঘৰ আছিল ইয়াতে কল্পনা কৰিব নোৱাৰি এইবিলাক পালেং আছিল চাগে না খা পানী আছে না পায়খানাৰ অৱস্থা নে কি মানে গাইছ অৱস্থা দেখি মোৰে একদম মুখৰ মাত নোহোৱা হৈ গৈছে মই কেৱল মাথো ভিডিঅ'হে বনাই আছোঁ মুখৰ মোৰ একদম শব্দ নোহোৱা হৈ গৈছে এইটো লেভেললৈকে পানী আছিলে না বাপৰে এখন গোটেই পানীৰ তলত আৰু এইটো লেভেললৈকে পানী গাইজ নিজৰ সামৰ্থ্য অনুসৰি কিছু সহায় সহযোগিতা আগবঢ়ালোঁ অফ কেমেৰা আৰু তাত আমি বেছি সময় নাথাকোঁ যিমানখিনি পাৰোঁ সিমানখিনি পৰিয়ালটোক সাহস দিবলৈ চেষ্টা কৰিছোঁ উৎসাহ দিবলৈ যাতে আগবাঢ়ি যাব পাৰে আগুৱাই যাব পাৰে মনত সাহস লৈ কিনে আৰু এইটোৱেই সেইটো মাথাউৰি যিটো মাথাউৰিত প্ৰায় 20 পৰা 25 দিন গৰু গাহৰি কুকুৰা মহ সকলো একত্ৰিত হৈ আছিলে আৰু আজি এই মাথাউৰিটো খালী হৈ পৰিছে আজি মানুহবিলাক ঘৰলৈকে গৈছে গাইজ বহিৰাজ্যৰ মানুহে ভাবে যে অসমখন দুখীয়া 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 কিন্তু অসমখন দুখীয়া নহয় যেতিয়া টকা জমা কৰি কৰি এখন ঘৰ এখন সজাই পৰাই লয় কেইটামান মুহূৰ্তত সেই সকলোবিলাক শেষ হৈ যায় সেনে এখন গাঁৱত সেনে এখন ৰাজ্যত কি বাচি থাকিব আৰু ক'ব নোৱাৰোঁ বৰ্ষ পুৰণি এই সমস্যা আমাৰ কেতিয়াবা সমাধান হ'ব নে নহয় আৰু আজিৰ ভিডিঅ'টো মই ইমানখিনিতে শেষ কৰিলোঁ আপোনালোকে লাইক কৰিব ভিডিঅ'টো কোনোবাই যদি নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ